অসম সরকারে অসমৰ গাঁৱৰ ভূঞে চহৰ ভিতৰুৱা অঞ্চলত প্ৰতিবাদৰ ছাত্ৰ ছাত্ৰী আছে সেইসকলক উলিয়াই আনি তেওঁলোকৰ প্ৰতিভাক বিকশিত কৰি এটা এখন মঞ্চ ইয়াত প্ৰয়োগ কৰিছে সাংস্কৃতিক মহাসংগ্ৰাম নামেৰে। আৰু এই মহাসংগ্ৰামৰ জৰিয়তে অসমৰ গাঁৱৰ ভূঞে চহৰে নগৰে ৱাৰ্ডে ৱাৰ্ডে লুকাই থকা সুপ্ত প্ৰতিভা বিকশিত কৰাৰ যি লক্ষ্য আগত ৰাখি অসম চৰকাৰে অসম চৰকাৰক আমি আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাইছো। আৰু এইখনৰ জৰিয়তে অসমৰ এই সুপ্ত প্ৰতিভাসমূহ নিশ্চয় বিকশিত কৰিব। অসম চৰকাৰে এই কথাটো উপলব্ধি কৰিছে যে সাহিত্য আৰু সংস্কৃতিৰ মায়া সাংস্কৃতিক বলেৰে অসমৰ সমাজ জীৱন একত্ৰিত কৰি আগুৱাই নিয়াৰ এক অদম্য ইচ্ছা আৰু হেঁপাহ তেওঁলোকৰ বুকুত সদায় বিৰাজমান। আৰু এই কথাকে আগত ৰাখি এই সাংস্কৃতিক মহাসংগ্ৰাম আৰু খেল খেল মহাৰণ এই দুটা আঁচনি অসমৰ গাঁৱে ভূঞে চহৰ নগৰে ৰূপায়ণ কৰাৰ কাৰণে অসম চৰকাৰে উদ্যোগ লৈছে। আৰু এই কথা নিশ্চিতভাৱে অসমৰ সমাজ জীৱনত আলোকপাত আৰু দেখাপাত কৰিব। তেওঁলোকক আমি এই কথাকে আহ্বান কৰিম যে অসম চৰকাৰৰ যি উদ্দেশ্য যি লক্ষ্য যে তেওঁলোকৰ ভিতৰত লুকাই থকা সুপ্ত প্ৰতিভা আগুৱাই নিয়াৰ যি ইচ্ছা অসম চৰকাৰৰ এই ইচ্ছাৰ যাতে আমাৰ অসমৰ ছাত্ৰ ছাত্ৰীসকলে সাকাৰ ৰূপ প্ৰদান কৰে, তেওঁলোকে যদি ইয়াত অংশগ্ৰহণ কৰে, তেওঁলোকে যদি আন্তৰিকতাৰে এই প্ৰয়াসত সংগী হয়, এই যাত্ৰাবাদত সংগী হয়, এই কথা আমি ছাত্ৰ ছাত্ৰীসকলক বিনম্ৰভাৱে আহ্বান জনাম। আমি এই সমষ্টি পৰ্যায়ৰ যি প্ৰতিযোগিতা এই প্ৰতিযোগিতাত আমি দুদিনীয়াকৈ অনুষ্ঠিত কৰিছোঁ আজি আৰু অহাকালি। আজি সংগীতৰ প্ৰতিযোগিতা হ'ব, অহাকালি নৃত্যৰ প্ৰতিযোগিতা হ'ব। সংগীতৰ প্ৰতিযোগিতা হ'ব জ্যোতি সংগীত, ৰাভা সংগীত, ৰবীন্দ্ৰ সংগীত আৰু অহাকালি হ'ব লোকনৃত্য আৰু বিহু নৃত্য। এই দুটা পৰ্যায়ত আমি আজি দুদিনীয়াকৈ এই অনুষ্ঠান আৰম্ভ কৰিছোঁ। আৰু আজি আমাৰ সমষ্টি পৰ্যায়ত 306 জন অংশগ্ৰহণকাৰী আছে। আজি আৰম্ভ হৈছে, আমি পিছলৈ গম পাম কিমান প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে, কিন্তু আমি আশা ৰাখিছো সম্পূৰ্ণ প্ৰতিযোগীয়ে ইয়াত অৱতীৰ্ণ হৈ উত্তীৰ্ণ কাৰণে তেওঁলোকে চেষ্টা কৰিব। ইয়াত পুৰস্কাৰ হিচাপে সমষ্টি পৰ্যায়ত যিসকলে স্থান পাবলৈ সক্ষম হ'ব তেওঁলোকক একোটা মেমেণ্টো, এখন চাৰ্টিফিকেট আৰু সংগীতৰ প্ৰথম দ্বিতীয় তৃতীয় পৰ্যায়ৰ 5,000, 3,000, 2,000 এইখিনি ধন এখন চৰকাৰ তেওঁলোকে আগবঢ়াব। আৰু এই সমষ্টি পৰ্যায়ত শেষ হোৱাৰ লগে লগে জিলা পৰ্যায়ত আৰম্ভ হ'ব। জিলা পৰ্যায়তো সেনেকে মমেণ্টো চাৰ্টিফিকেট আৰু তেওঁলোকক নগদ ধনেৰে পুৰস্কৃত কৰিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।